এটা বিশেষ বিত্তীয় প্ৰতিষ্ঠান নিবনুৱাসকলৰ বাবে আশাৰ বতৰ কঢ়িয়াই আনিছে বিত্তীয় প্ৰতিষ্ঠানটোৰ। বিত্তীয় প্ৰতিষ্ঠানটোৰ পৰা ঋণ লৈ উপকৃত হৈছে লাখ লাখ লোক। নাম বন্ধন বেংক। বিত্তীয় প্ৰতিষ্ঠান বন্ধন বেংকৰ পৰা ঋণ লাভ কৰাটো অতিকৈ সহজ হোৱাৰ বাবে নিবনুৱাসকল ঢাপলি মেলিছে বন্ধন বেংকৰ ফালে। শোণিতপুৰ জিলাৰ তেজপুৰৰ খনামুখত থকা বন্ধন বেংকৰ পৰা ঋণ লৈ ব্যৱসায় আৰম্ভ কৰি আৰ্থিকভাৱে সবল হৈছে অঞ্চলটোৰ বহু লোক। তাৰে এজন হৈছে মানচুৰৰ ইমদাদুল ইছলাম। আজিৰ পৰা কিছু বছৰ পূৰ্বে নিবনুৱা হৈ থকা ইমদাদুল ইছলাম এতিয়া অঞ্চলটোৰ এজন সফল ব্যৱসায়ী। নিবনুৱাৰ পৰা সফল ব্যৱসায়ী হোৱা ইমদাদুল ইছলামৰ সাফল্যৰ আঁৰত আছে বিত্তীয় প্ৰতিষ্ঠান বন্ধন বেংক। মানুহৰ মুখৰ পৰা বন্ধন বেংকৰ বিষয়ে জানিব পাৰি ইমদাদুল ইছলাম কাষ চাপিছিল বন্ধন বেংকৰ। আৰ্থিকভাৱে সবল নাছিল যদিও ইমদাদুল ইছলামৰ ইচ্ছা আছিল কিবা এটা কৰাৰ। নিজৰ ইচ্ছা শক্তি অস্ত্ৰ হিচাপে লৈ ইমদাদুল ইছলামে বন্ধন বেংকৰ পৰা প্ৰথমে 25,000 টকা ঋণ লৈ আৰম্ভ কৰে এই সৰু দোকানখন। বন্ধন বেংকৰ আৰ্থিক সাহায্য আৰু ইমদাদুল ইছলামৰ কষ্টই আজি এই ৰূপ ধাৰণ কৰিছে। প্ৰথমে বন্ধন বেংকৰ পৰা 25,000 টকা ঋণ লৈ সৰুকৈ দোকান দিয়া ইমদাদুলে প্ৰথম অৱস্থাতে সফলতাৰ মুখ দেখি পুনৰ বন্ধন বেংকৰ পৰা 45,000 টকা ঋণ লৈ দোকানখন পূৰ্বতকৈও কিছু ডাঙৰ কৰে। এই দোকানখনৰ উপাৰ্জনৰ পৰা ইমদাদুলে সুন্দৰকৈ পৰিয়াল পোহপাল দিয়াৰ লগতে সময়মতে পৰিশোধ কৰি আছে বন্ধন বেংকৰ ঋণ। ইমদাদুলে বন্ধন বেংকৰ পৰা আৰু অধিক টকা ঋণ লৈ নিজৰ এই ব্যৱসায়খন ডাঙৰ কৰাৰ লগতে অন্যান্য ব্যৱসায় আৰম্ভ কৰাৰ পৰিকল্পনা কৰিছে। শোণিতপুৰৰ খনামুখ অঞ্চলৰ দৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আছে বন্ধন বেংকৰ শাখা। বন্ধন বেংকৰ এই শাখাসমূহৰ পৰা ইমদাদুলৰ দৰে লাখ লাখ লোকে ঋণ লৈ নিজৰ ব্যৱসায় আৰম্ভ কৰিছে। আপুনিও যদি নিবনুৱা চাকৰি বিচাৰি ভাগৰি পৰিছে তেন্তে আৰম্ভ কৰক নিজৰ ব্যৱসায়। আপোনাক আৰ্থিকভাৱে সহায় কৰিব আপোনাৰ অঞ্চলত থকা বন্ধন বেংকৰ শাখাই। ব্যৱসায় আৰম্ভ কৰিবলৈ যদি ঋণ লাগে তেন্তে যোগাযোগ কৰক আপোনাৰ ওচৰৰ বন্ধন বেংকৰ শাখাৰ লগত। মোৰ নাম ইমদাদুল ইছলাম, ঘৰ হ'ল মানচিৰি। এবাৰ 25,000 টকা লৈছিলোঁ, পিছত এবাৰ 45,000 টকা আৰু 20,000 টকা তিনিবাৰ ল'লোঁ। আছে কি কৰিব আপুনি পিছত? মই বিজনেছ কৰিম দোকানত আৰু বাহিৰৰ ফালে বিজনেছ আছে মোৰ। মই অফিচত গৈছিলোঁ, ছাৰহঁতে ভালদৰে বুজাই দিলে মোক, ল'ম বুলি ভাবোঁ। ভালদৰে বুজাই দিছে, সহজে হয়, মই ভালে পাইছোঁ আৰু কম যে ভালে আছে, মই চলাই আছোঁ।